welcome to my channel. মই মধুস্মিতা আজি মই আপোনালোকৰ লগত শেয়াৰ কৰিম কঁঠালৰ পিঠা এতিয়াটো কঁঠাল সদায় একে ধৰণে খাই আমনিয়ে লগা হৈছে নহয় জানো এইকেইদিন মই কঁঠালৰ বহুকেইটা ৰেচিপি বনাইছো লগতে আপোনালোকৰ লগতো শেয়াৰ কৰিছো যদি আপোনালোকে চোৱা নাই তেতিয়াহলে চাব লিংক ডেসক্ৰিপচনত দি দিম নহলে আই বটমতো দি দিম আপোনালোকে চাই ল'ব পাৰিব এতিয়া বেছি কথা নকয় কঁঠালৰ পিঠা বনোৱা ৰেচিপিটো আৰম্ভ কৰো কঁঠালৰ পিঠা বনাবৰ কাৰণে প্ৰথমতে কেইকুকমান কঁঠালৰ গুটিকেইটা উলিয়াই গ্ৰাইণ্ডাৰ জাৰ এটাত ভালদৰে ব্লেন্ড কৰি লম এয়া আমি ভালদৰে খিনি ব্লেন্ড কৰা হৈ গৈছে আৰু আমাক লাগিব গাখীৰ আটা আৰু ময়দা ইয়াৰ হলনি আপোনালোকে চাউলৰ গুড়িও ল'ব পাৰে এতিয়া এই কঁঠালখিনিৰ ওপৰত প্ৰথমতে আটাখিনি দি দিছো অকমান ভালদৰে মিক্স কৰি লম তাৰ পাছত ময়দাখিনিও দি দিলো ইয়াৰ পাছত গাখীৰখিনি দি দিলো ইয়াতে একেবাৰতে গুটেখিনি গাখীৰ দি নিদিব অকন অকনকৈ দি যাব মিশ্ৰণখিনি বেছি পনিয়া হলে বেয়া হ'ব চেনি দিছো মই 3 চামুচ কম চেনি খালে আপোনালোকে কমকেও দিব পাৰে আৰু এয়া দিছো অকনমান নিমখ বেকিং পাউডাৰ আধা চামুচ দিছো এয়া আমাৰ মিক্স কৰা হৈ গৈছে এতিয়া কেৰাহী এখন গেছত বহাই অকমান তেল দি দিছো তেলখিনি গৰম হোৱাৰ পিছত আমি এই মিশ্ৰণটো ইয়াত দি দিলো তাৰ পাছত এখন ষ্টিলৰ ডিছৰ সহায়ত আমি এইখিনি ঢাকন দিলো আমি 1 মিনিট মান সময় 1 মিনিটো প্ৰায় নহয় আধা মিনিট মান সময় ঢাকন দিয়াৰ পিছত পিঠাখন আকৌ লুটিয়াই দিলো এনেকৈ আকৌ এবাৰ লুটিয়াই দি আমাৰ পিঠাখন হৈ গ'ল এতিয়া এখন নমাই থলো আকৌ ঠিক তেনেকৈ আৰু অকণমান তেল দি তেলখিনি গৰম হোৱাৰ পাছত কৰচেৰে এইখিনি দি দিলো পিঠাখনৰ তাৰ পাছত আকৌ ঢাকন দি দিলো দুইটা সাইড লুটিয়াই দিলো এয়া হৈ গ'ল ঠিক তেনেকৈ আকৌ এইখনো অকমান তেল দি তেলখিনি গৰম হোৱাৰ পাছত আমি পিঠাখন বহাই দিলো এনেকৈ দুইটা সাইড সিজাৰ পিছতে আমি এখন নমাই থৈ দিম চেনি দিয়াৰ কাৰণে এনেকুৱা ৰঙচুৱা হয় আগত দেখুৱাৰ দৰে ঠিক একে ধৰণে আমি গোটেইখন পিঠা এতিয়া বনাই লওঁ কঁঠালৰ এই পিঠাটো খাই বহুতেই ভাল লাগে কঁঠাল নোখোৱা ল'ৰা ছোৱালীসকলক মাসকলে এনেকৈ বনাই খুৱাব পাৰে এই কঁঠালৰ পিঠাবিধ সৰু ল'ৰা ছোৱালীও খাই বহুত ভাল পাব সন্ধিয়া চাহৰ লগত কিবা বিশেষ খাব মন গ'লে এনেকৈ কঁঠালৰ পিঠাই বনাই খাব পাৰে আৰু কঁঠাল খাই বেয়া পোৱা সকলকো এনেকৈ খুৱাব পাৰে যিহেতু বতৰৰ ফল সকলোৱে খাব লাগে আৰু আপোনালোকে কমেন্ট কৰি জনাবচোন কঁঠালৰ পিঠা আগতে এনেদৰে খাই পাইছিল নে এয়া আমাৰ গোটেইখন পিঠা বনোৱা হৈ গ'ল
পিঠাকেইখন ৰঙচুৱা হোৱাৰ কাৰণে জ্বলা বুলি নাভাবিব, মানে পিঠাকেইখন এনেকুৱাই হয়। পিঠাকেইখনৰ ইমান ধুনীয়া গোন্ধ ওলাইছে নহয়, খাবই মন গৈছে। চাওকচোন ভিতৰৰ ফালে বহুত ধুনীয়া হৈছে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আপোনালোকৰ মতামত কমেণ্ট কৰি জনাব। আৰু এই চেনেলটো যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব, যাতে আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যন আপোনাৰ মোবাইলত সোনকালে যায়। তেতিয়ালৈ বাই বাই।